Hello everyone, welcome back to my YouTube channel. তো আজি বহু দিনৰ মূৰত আজি মই ৰেচিপি লৈ আইছো। ইটো শেৱালি ফুল পুৱাই পুৰি আনিলো। তো ইটো ৰেচিপি বনাম আৰু যেটো আমি ৰাভা হয় ৰাভা ট্ৰেডিশনেল ৰেচিপি বনাম যেটো আজি মই পিঠালি শাক বনাম মানে বামচিখালি বনাম। তো আপোনালোকে চাই থাকক কেনেকৈ বনাই মই গোটেই দেখুৱাব চেষ্টা কৰিম। তো আপোনালোকে চাই থাকক। তো মই বহাই দিলো। তো ইফালে আৰু যেটো পিঠালি গুড়ি দিব লাগে। তো আজি এটো ভুকুৱাৰ পিছত এটো দি নিম। তো এটো কি হৈছে জানা, এটো আমি ৰাভাসকলে চাম কয় আৰু গাইনাং কয়। তো এটো মোৰ ভুকুৱা হৈ গল। এটো এনেকৈ ভুকালে পিঠাগুড়িটো বহুত নৰমকে খাবলৈ বহুতে ভাল লাগে। তো আমি এনেকৈ ভুকাও, যেটো মিচিঙেৰে ভুকালে অলপ বেয়া হয় খাবলৈ, বেছি টেষ্টি নহয়। তো এটো মোৰ অলপ পিছত মই এটো পিঠাগুড়ি দি দিম। তো আমাৰ এটো সৰুকে কিচেন ৰুম, যেটো আমাৰ নতুনকে কিচেন ৰুম বনাই আছে, যেটো হোৱাই নাই। তো আমি অলপ সৰুকে কিচেন ৰুম বনাইছো, তাতে অলপ ভাত বনাই আছো। মানে গোটেই কাম মানে কিচেনৰ কামটা মানে বাহিৰতে ৰন্ধা বন্ধা হৈ আছে। তো এটো হোৱা নাই, হ'ব আৰু কেইদিনমান পিছত। তো ইয়াতে প্লাষ্টাৰ কৰিছে, তাতে পানী দিছে, ইমান পানী বেছিকে দিছে না। আৰু ইফালে মোৰ পিঠালি গুড়ি দিলো, তাৰপিছত এনেকুৱা হৈছে চাওক। এটো হোৱা নাই, হ'ব পিছত। বহুত টেষ্টি হয় দেই, আপোনালোকে এনেকৈ খাব। কিছুমানে নাজানে, আমি যেহেতু ৰাভাসকল চবে জানে এনেকৈ বনায়। তো আপোনালোকে মই দেখুৱাইছো, কিছুমানে নাজানিব পাৰে। তো আৰু ইফালে আলু ভাজি বনালো, অকণমানকে ফ্ৰাই কৰিলো। আৰু ইফালে শেৱালি ফুল বহাই দিলো, যেটো মই খাৰ দি বনাই আছো। কলৰ খাৰ একদম বাৰে এনেকৈ খালে বহুত টেষ্টি হয়। মই মানে সদায় খাৰ দিয়ে বনাও, একো দিয়া নাই, মই মাত্ৰ জলকীয়া আৰু খাৰ নিমখ এটুখান দিছো। তেতিয়া এনেকৈ খাওঁ, এনেকৈ খালে বহুত টেষ্টি হয়। হৈ গ'ল। মোৰ খানা ৰেডি। বাই বাই এভৰিৱান।